नमस्कार ग्रामांचल टुकुरा बार्ता मैं प्रेरणा फुकने सकुके स्वागत जानसो प्रिय दर्शकबृंद आज आपलोक एशेष व्यक्ति सहितय कर दीम किचय दियार पूर्वे कईम छवि आपनलोर आगत आग विचार दर्शकबृंद आमार गोलाघाटर कमारबंधार राइडंगिया गाँवर श्रद्धार तरुण शैकियादेव तखेतर विषय किसु कथा जानिबर बाबे आमी ग्रामांचलर टुकुरा बार्ता तरफर परा किसुमान प्रश्नावली तखेतले प्रेरण करिसिलो हे प्रश्नावलीर भित्तित तखेते आमालै भिडिओ प्रेरण करिसे आरो ए भिडिओटि जुगेदि राइजक तेउ कि जनाबो बिचारिसे कि कबो बिचारिसे आहकसुन आमी हकले एकेलगे खुनु नमस्कार मैं श्री तरुण শইকীয়া सर्वप्रथमे समूह কমাৰবন্ধাবাসী राइज और ग्रामांचल टुकुरा बार्तार समूह कर्मकर्ता मोर आंतरिक अभिनंदन ज्ञापन करिलो मोर घर গোলাঘাট जिलार राइडंगिया गाँवर পহুকটীয়া अंचल मोर देवता श्रीजुत যোগেশ্বৰ শইকীয়া अवसरप्राप्त शिक्षक और मातृ प्रয়াত মঞ্জু শইকীয়া मैं तरफात हाईस्कुलर परा हाईस्कुल शिक्षान परीक्षा उत्तीर्ण हो देवरा जय महाविद्यालय परा विज्ञान स्नातक डिग्री लाभ करी भारतीय जीवन बीमा निगम उन्नयन विषय हिसाबे बर्तमान বোকাখাটত कर्मनिर्वाह करी आसो मैं सरुरे परा अध्ययन अभिनय आदि किदरे आग बढ़ाई निसिलु কমাৰবন্ধাৰ उद्यमान युवक श्री পুলিন বৰা और रंजित বৰাদেৱে मोर परा जानिब बिचरात राइजक ग्रामांचल टुकुरार बार्तार जरिए जानवे पाए मैं अति आनंदित कथाखिनि कौते अनेक बढ़ाटुटा हम पारे बा कुनु महान व्यक्तिर नाम बाद पड़ी जाब पारे गतिके आपोनालोकर माजरे एजन बुली भाबी मोक क्षमा करि दिए जेन मैं पंचम मान श्रेणीत पढ़ी थका अवस्थाते राइडंगिया टेकेलासुक नामघरत मोर प्रथम जीवनर नाट्य यात्रा आरम्भ हय मोर प्रथम चरित्रटो आसिल खुजित आरो जीवनर प्रथम बचन फाकी आसिल आय आय मोर बर भूक लागिसे मोक किबा एटा खाबोलै दियक यार पिसत श्रीजुत ৰবি গগৈ দেৱৰ পৰিচালনাত কুমৰ হৰণ আৰু মহাভাৰতৰ যুদ্ধত অভিনয় কৰাৰ উপৰিও এতিয়া লৈকে 50ৰ অধিক ভাওনাত অভিনয় কৰিলোঁ তেখেতৰ পৰিচালনাত কৰা অভিনয়ৰ घटोत्कच चरित्रटर एफाक बचन एतियाओ मनत पड़े कौत कौत आछे कुरुपति राजा दुर्योधन कौत आछे कर्ण दूर्ण आदि महावीर सकल आहिछु भीमर पुत्र हिमबर नंदन युद्ध क्षेत्रत पाबी पराक्रम मोर मंच अभिनयर प्रथम आरम्भणि घटे तरफात हाईस्कुल अष्टम मान श्रेणीत पढ़ी थका अवस्था बेड कभार तलत नाम नाटकर जरिए यार पिछत राइडंगिया बामुन गाँवर रंगमंच जकाय सत्र और ভুগীৰাম फिल्डत हुआ राखर विभिन्न चरित्र जरिए मैं आत्मप्रकाश करूँ 1993 सनत দেৱৰাজ ৰয় महाविद्यालय एकांक नाट प्रतिजोगित मार नाटक प्रहरे श्रेष्ठ नाट्य दल और द्वितीय श्रेष्ठ अभिनेतार पुरस्कार लाभ करूँ কমাৰবন্ধাৰ নিবাসী श्रीजु যতীন শইকীয়া দেৱৰ এখন ব্যতিক্রমধর্মী নাটক দেৱৰাজৰ আত্মসমর্পণৰ দ্বারা আমি বিভিন্ন প্রতিযোগিতাত অংশগ্রহণ কৰিছিলোঁ কছাৰীহাটত অনুষ্ঠিত হোৱা নাট সমাৰোহত কছাৰীহাট ক্লাবৰ হৈ বিৰাজ কলিতাৰ পৰিচালনাত মগৰিবৰ আজান নামৰ এখনি নাটকত অভিনয় কৰিছিলোঁ কছাৰীহাট বনগাঁও সনাতন ধৰ্ম মন্দিৰত গোলাপ দত্তদেৱৰ পৰিচালনাত চক্ৰবেহু ৰক্ষকুমাৰ সিৰাজ আদি নাটকত অভিনয় কৰোঁ ইয়াৰ পিছত গোলাঘাট এমএছআৰ থিয়েটাৰ ছচাইটিৰ সদস্য অন্তৰ্ভুক্তি হৈ শ্ৰীযুত দিনেশ গগৈদেৱ আৰু চন্দ্ৰদত্তৰ পৰিচালনাত জুই হকহক আদি নাটকত অভিনয় কৰোঁ
ইয়াৰ পিছত গোলাঘাটৰ এভাৰগ্ৰীণ ক্লাব আৰু এৰেঙাপাৰৰ ৰূপজ্যোতি সংঘৰ লগত ভালেকেইখন নাটকত অসমৰ বিভিন্ন জেগাত অভিনয় কৰোঁ। এভাৰগ্ৰীণ ক্লাবৰ প্ৰযোজনা আৰু শ্ৰীযুত দীনেশ গগৈ ছাৰৰ পৰিচালনাত হিটলিষ্ট নামৰ ছবিখনত মই এটি পুলিচৰ ছবিত অভিনয় কৰিবৰ কাৰণে সুবিধা পাওঁ। মিছিল নামৰ এটি গোলাঘাটৰ এন জি অ'ৰ তত্বাৱধানত গোলাঘাটত এটি অভিনয়ৰ কৰ্মশালা আয়োজন কৰে। এই কৰ্মশালাতে মই মঞ্চ অভিনয় আৰু চিনেমা অভিনয়ৰ ওপৰত শিক্ষা গ্ৰহণ কৰোঁ। আমাৰ পূজনীয় প্ৰশিক্ষকসকল আছিল বোকাখাটৰ ৰফিকুল হুছেইন, নগাঁৱৰ অজিত বৰঠাকুৰ, চতিয়াৰ পংকজ্যোতি ভূঞা, দেৰগাঁৱৰ সপোনজ্যোতি ঠাকুৰ, নগাঁৱৰ হৰজিৎ সিং আৰু যোৰহাট ৰেডিঅ' চেণ্টাৰৰ পংকজ বৰপূজাৰী। কৰ্মশালাৰ শেষত এখনি ধুনীয়া নাটক আমি অভিনয় কৰোঁ সপোনজ্যোতি ঠাকুৰৰ ৰচনাৰৰ পংকজ বৰপূজাৰী। কৰ্মশালাৰ শেষত এখনি ধুনীয়া নাটক আমি অভিনয় কৰোঁ সপোনজ্যোতি ঠাকুৰৰ ৰচনা আৰু পৰিচালনাত গণতন্ত্ৰত এদিন গধূলি। চাকৰিসূত্ৰে এতিয়া বোকাখাটতে স্থায়ীভাৱে বসবাস কৰি আছোঁ। চাকৰিৰ মাজতে অলপ সময় উলিয়াই অভিনয়ো কৰোঁ। পিয়লি ফুকন, উজিৰ মঙলা, কুৰুৱাবাহী মৃৎশিল্পী সমাজৰ ৰাস, বিহুতলীৰ ৰাস আদিত কংসৰ অভিনয় কৰোঁ। পদ্যুত মহন্তদেৱৰ পৰিচালনাত ভাওনা নামৰ এখন হাস্য ব্যংগ ভি চি ডিত মই এজন কলেজৰ শিক্ষক হিচাপে অভিনয় কৰোঁ। লগতে বোকাখাটত আয়োজন কৰা চুটি ছবি প্ৰতিযোগিতাৰ বাবে মোৰ নিজা প্ৰযোজনা আৰু পৰিচালনাত অন্য এক বোমা নামৰ এখন ছবি নিৰ্মাণ কৰোঁ। ৰং চেনেলৰ দ্বাৰা সম্প্ৰচাৰিত হোৱা মেগা ধাৰাবাহিক মহাৰথীকৰণত মই কৃপাচাৰ্য নামৰ চৰিত্ৰটোত অভিনয় কৰিবৰ বাবে এটি সোণালী সুযোগ লাভ কৰোঁ। এয়াই আছিল বৰ্তমানলৈকে মোৰ অভিনয় জগতৰ কিছু আভাস। ধন্যবাদ দৰ্শকবৃন্দ, তেখেতৰ কথাবোৰ শুনি আপোনালোকে নিশ্চয় ভাল পালে, নিশ্চয় বহু কথা জানিব পাৰিলে। শ্ৰদ্ধাৰ তৰুণ শইকীয়াদেৱক আমি গ্ৰামাঞ্চলৰ টুকুৰা বাৰ্তাৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰোঁ ব্যস্ততাৰ মাজতো এনেকৈ অলপ সময় দিয়াৰ বাবে। প্ৰিয় দৰ্শকবৃন্দ, অনুষ্ঠানটি কেনে চাই কেনে পালে কমেণ্টছ কৰি আমাক জনাবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেন্তে আন্তৰিকতাৰে ছাবস্ক্ৰাইব কৰিব বুলি আমি আশা ৰাখিলোঁ। ধন্যবাদ।